বন্ধুসকল আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক ভালে আছে আজি আপোনালোকলৈ এটি নতুন ভিডিঅ লৈ আহিছোঁ আজিৰ ভিডিঅত মূৰৰ উকনি মৰাৰ এবিধ ঘৰুৱা ৰেমিডিছৰ কথা আলোচনা কৰিবলৈ গৈ আছোঁ আহক তেন্তে পলম নকৰি মূল কথালৈ আগবাঢ়ো মূল কথালৈ যোৱাৰ আগত আপোনালোকক এটি সৰু অনুৰোধ কৰিছোঁ মোক ছাপোৰ্ট কৰাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক বিশেষকৈ 15 বছৰৰ তলৰ যিবিলাক স্কুলীয়া ল'ৰা ছোৱালী আছে তেওঁলোকৰ মূৰৰ খজুৱতিয়ে বা মূৰ খজুৱতিয়ে মাক বাপেকক হতাশ কৰি তোলে কিয় জানেনে সন্তানৰ মূৰৰ উকনিৰ বাবে দেখাত সৰু সৰু এই উকনিবোৰে ল'ৰা ছোৱালীৰ মূৰত বাঁহ লয় তেজ শুহি খায় সময়ত কণী পাৰে আৰু বংশ বিস্তাৰ কৰে এইবোৰে মূৰৰ চুলিত খামোচ মাৰি ধৰি থাকে ফনিয়ালেও সৰি নাযায় বন্ধুসকল এই উকনিবোৰ কেনেকৈ ক'ৰ পৰা আপোনালোকৰ ল'ৰা ছোৱালীৰ মূৰত আহি পেলাই বাঁহ লয় আহক জানি লওঁ আচলতে উকনি থকা মূৰৰ লগত আনটো মূৰ সংস্পৰ্শত অলপ সময় থাকিলে উকনিবোৰ বগাই আহে তাৰোপৰি ফণি কেপ আদি মূৰত যিবিলাক বস্তু ব্যৱহাৰ কৰা হয় যদি এইবিলাক বস্তু শ্বেয়াৰ কৰা যায় মানে এজনে আনজনৰটো ব্যৱহাৰ কৰা যায় তেতিয়াও কিন্তু উকনি এজনৰ পৰা আনজনৰ মূৰলৈ বিয়পে বন্ধুসকল আপোনালোকে জানে চাগে উকনিবোৰ বিশেষকৈ মূৰৰ পিছফালে আৰু এক কাণৰ এই ছাইডত এনেকুৱা ছাইডত এই উকনিবোৰে বিশেষকৈ বাঁহ লয় আৰু তেজ শুহি খায় আৰু সময়ত কণী পাৰি বংশ বিস্তাৰ কৰে আৰু এই উকনিবোৰে যেতিয়া আমাৰ পিছফালে বা ল'ৰা ছোৱালীৰ পিছফালে বা কাণৰ ছাইডেদি এনেকুৱা ছাইডেদি তেতিয়া আপোনাৰ তেজ শুহে তেতিয়া কিন্তু খুব খজুৱায় তেতিয়া আমাৰ ল'ৰা ছোৱালীবিলাকে কাণ বা পিছফালে খুব খজুৱায় তেতিয়া আমাৰ মা দেউতাৰ মূৰ কামোৰণি উঠে আমাৰ সতি সন্তানৰ মূৰত উকনি হৈছে বন্ধুসকল আমি মা দেউতাহঁতে আমাৰ ল'ৰা ছোৱালীৰ বা আমাৰ কণমানিহঁতৰ মূৰত যদি উকনি হৈছে আৰু সেই উকনিবোৰ লৈ পেলাই আমি যদিও ভয় নাখাওঁ বা আমি যদি বেছি হতাশ নহওঁ তথাপিও কিন্তু আমি সেই উকনি মৰাৰ ঔষধ বিচাৰি ফুৰোঁ আজিকালি বজাৰত তেনেকুৱা উকনি মৰাৰ বহুতো ঔষধ ওলাইছে সেইবোৰ আপোনালোকে ব্যৱহাৰ কৰি আপোনালোকৰ ল'ৰা ছোৱালীৰ মূৰৰ উকনি নাইকিয়া কৰিব পাৰে তাৰোপৰি আহক কেইটামান ঘৰুৱা ৰেমিডিছৰ কথা জানি লওঁ সেইবোৰ ব্যৱহাৰ কৰি আমি আমাৰ সতি সন্তানৰ মূৰৰ উকনি যাতে নাইকিয়া কৰিব পাৰি বন্ধুসকল আপোনালোকৰ বা আমাৰ সতি সন্তানৰ মূৰৰ উকনি গুচাবলৈ মই এবিধ ৰেমিডিছৰ কথা ক'বলৈ গৈ আছোঁ এই ৰেমিডিছটো আপোনালোকে বনাবলৈ মাত্ৰ 2টা ইনগ্ৰিডিয়েণ্টছৰ প্ৰয়োজন হ'ব আৰু সেই 2টা ইনগ্ৰিডিয়েণ্টছ হৈছে নহৰু আৰু হৈছে নেমুৰ ৰস আপোনালোকে কি কৰিব পৰিমাণ বুজি নহৰু ল'ব যে এজনৰ মূৰত কিমানখিনি লাগিব তেনেকুৱা আইডিয়া কৰি আপুনি নহৰু ল'ব আৰু সেই নহৰুখিনি বাকলি গুচাই পেলাই ভালকৈ পিচি ল'ব একদম জেতুকাৰ নিচিনা পিচি ল'ব পিচি লৈ তাত আপুনি নেমু ৰস মিলাই ল'ব নেমু ৰস মিলাই ভালকৈ মিলাই পেলাই সেই পেষ্ট যিটো হ'ব সেই পেষ্টটো আপুনি মূৰত লেপি দিয়ক একদম চুলিৰ গুৰিলৈকে যাতে লাগি যায় তেনেকৈ আপুনি লেপি দিয়ক লেপি 1-2 ঘণ্টা সময় ৰাখি দিয়ক এনেকৈ 1-2 ঘণ্টামান ৰখাৰ পিছত পানীৰে ভালকৈ আপুনি ধুই দিয়ক আলফুলীয়াকৈ লাহে লাহে ধুই দিয়ক চাব ল'ৰা ছোৱালীৰ মূৰৰ উকনি নাইকিয়া হৈ গৈছে এনেকৈ আপুনি 1-2 বাৰ কৰক সম্পূৰ্ণ নিৰ্মূল হৈ যাব উকনি নাইকিয়া হৈ যাব চাহপাত গছৰ তেল ব্যৱহাৰ কৰি তেনেকুৱা মূৰৰ যিকোনো বেক্টেৰিয়েল ইনফেকশ্যন বা ফাংগাল ইনফেকশ্যন এইবোৰ ভাল কৰিব পাৰি লগতে উকনিও কিন্তু মৰি যায় মনত ৰাখিব চাহপাত গছৰ তেল ব্যৱহাৰ কৰি মূৰৰ উকনি নাইকিয়া কৰিব পাৰি নিমপাত চিনি পাইছে চাগে নিমপাত পিচি ৰস কৰি পেলাই বা তেনেকুৱা জেতুকাৰ নিচিনা পিচি পেলাই মূৰত লগাই পেলাই 1 ঘণ্টামান ৰাখি তাৰ পাছত সি মূৰ পানীৰে ধুই দিলে এনেকৈ কেইদিনমান কৰিলে মূৰৰ উকনি নাইকিয়া হৈ পৰিব ইয়াৰ উপৰিও ইউকেলিপ্টাছ অইল বা লিভেণ্ডাৰ অইল এই দুটা তেল মূৰত লগালেও মূৰৰ উকনি নাইকিয়া হৈ পৰে এতিয়া যে মই ক'লোঁ ইউকেলিপ্টাছ অইল বা লিভেণ্ডাৰ অইল এই দুটা বস্তু আপোনালোকে অনলাইনত পাই যাব তেনেকৈ আপোনালোকে অনলাইনত বিচাৰি অৰ্ডাৰ কৰি ল'ব পাৰে আশা কৰোঁ মই এতিয়া যিটো ঘৰুৱা ৰেমিডিছৰ কথা ক'লোঁ মানে উকনি মৰাৰ যিটো ৰেমিডিছৰ কথা ক'লোঁ আপোনালোকে ভালকৈ বুজি পাইছে পুনৰ লগ পাম নতুন টপিকছত নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সুখত থাকক শান্তিৰে থাকক মোক আহিব দিয়ক ধন্যবাদ